বাস এতিয়া মই ভিডিওটো আৰম্ভ কৰিছো মোৰ এই নতুন ভিডিওটো লৈ আপোনালোকক স্বাগতম জনাইছো এতিয়া যি গদুলিৰ সময় এতিয়া একাপ চাহ খাব খুবেই মন যায় তেতিয়া দিনত মানে কি হ'ল মহনকালে ভাত খোৱা গ'ল এতিয়া চাহ একাপ খাই লওঁ চাহকাপ খাই লওঁ অকণ ওলাই যাম মানে ৰাস্তা ৰাস্তা ফুৰিম লৰাই ফুৰিব বিচাৰি আছো ক'তো কাৰো ঘৰত নাযাওঁ মানে ৰাস্তাত অকণমান ফুৰিম আপোনালোকক দেখুৱাম বাৰু ক'তনো যাওঁ কেনেকৈ যাওঁ আহি আপোনাক লগ পাম তাৰপিছত এতিয়া একাপ চাহ খাওঁ চাহ খাই অকণমান ওলাই যাম গাড়ি বেছি নাথাকে সেইকাৰণে মানুহবোৰ ইয়াতে আহে মৰ্ণিং ৱাক কৰিব ইভিনিং ৱাক কৰিব আহে দুফালে পথাৰ ধুনীয়া পৰিৱেশ ন্যাশনাল হাওয়ার ওসর এইটু ন্যাশনাল হাওয়ে এইটু
হলো আমি কেতিয়া পাই আহি পালো আহি পা ভিডিও বনোৱা নহলে তাৰ পিছত এতিয়া খাতে বনাবৰ হল যে মই ভাত উঠাই দিছো এয়া মোৰ ভাত হৈ গল এয়া বনাইছো পাৰ মাংস আজি পুৰি আহোঁতে মানে পুৰি এজনীয়ে ক'লে পাৰ থকা বুলি গতিকে পাৰ উঠিলোঁ এই লগতে বনালোৱে আৰু এনেকৈ এয়া মোৰ মাংসৰ আঞ্জা ৰেডি ভিডিঅ'টি মই এইখিনিতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অন কৰি দিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিব ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।